এয়া নামটো কৈ দিয়া ষ্টাৰ্ট কৰা নমস্কাৰ মই ৰঞ্জুমণি ভাগৱতীয়ে আজি আপোনালোকৰ আগত এটা মোৰ কবিতা পাঠ কৰিবলৈ ওলাইছোঁ কবিতাটিৰ নাম হ'ল দুখৰ আবেলি পোৱা নোপোৱাৰ সংশয়ত থমকি ৰ'ল শব্দ ই যে মোৰ কঠিন শিলত ঘঁহা এডাল অমোঘ অস্ত্ৰ কিদৰে এৰো মই দুপৰৰ মোহ যদিও বা কোনোদিন কোৱা শুনা নাই মনত নপৰে প্ৰবঞ্চনাৰ শিপাডাল ইমান তললৈকে শিপালে অজানিতে তোমাৰ অজানিতে মোৰ এতিয়া ভাৱ লিখি ৰৈ থাকোঁ তন্ময় হৈ কাৰণ মালাৰ ভৰত মই জঠৰ চকুৰ পাহিত জমা হৈ শব্দ ভয় লাগে মুখামুখি হ'বলৈ কিজানিবা উন্মোচিত হ'ব পাৰে অসাৱধানতাত শব্দৰ শৰীৰত প্ৰকাশ হ'ব পাৰে অব্যক্ত কত যে ভাষা তাতকৈ মৌনতাই ভাল উদাসীন আকাশৰ দৰে চাই থকাই শ্ৰেয় যদিও প্ৰবল ইচ্ছা স্পীড বাসনাৰে সময়বোৰ বুটলি থোৱাৰ যদিও বা উৎকণ্ঠিত পৃথিৱীয়ে খিলখিলাই হাঁহে তুমি আঁতৰি গ'লেও তোমাৰ সত্তা ৰৈ যাবৰ মোৰ হৃদয়ত তুমিতো এতিয়া ঘৰ কৰি বহি আছা মোৰ হিয়াতে কেনেকৈ হৃদয় খুলি উশাহ লওঁ তুমিতো মুঠেও দয়ালু নোহোৱা সেয়ে মই সহ্য কৰিব শিকিছোঁ তোমাৰ ওচৰত যি সহ্য কৰিবলৈ অপৰাগ অৰণ্যও কঁপি উঠে হৃদয়ত গুজি দি বেলি ফুলৰ পাহ তেনেহ'লে কেনেদৰে বজাওঁ মই তেজৰ তলৰ বাঁহী তেজে গৰকা মোৰ জীৱন অথবা গোলাপ জলৰ বিলাসী সপোন দেখা নাই কাহানিও মন গ'লেই আকাশৰ দৰে উদাৰ ৰুদ্ৰোজ্জ্বল পুৱা চুলিৰ মাজত লুকুৱাই থওঁ মেঘ বৰষুণ আৰু বতাহ আৰু নেক্সট এইখিনি নাই ওলোৱা পাহৰি থাকিলোঁ আচ্ছা কাট একো নাই পৰৱৰ্তী তুমি আকৌ পঢ়ি দিবা এতিয়া ৰশ্মি তুমি যোৱা নাই পালা খোল খাইছে খোল খোৱা নেকি নাই নেদেখিলোঁ দেখোন বাকীখিনি পাহৰি গ'লোঁ দীঘল যে কবিতাটো নাই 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 পৰৱৰ্তী কবিতা পাঠ কৰিব আপোনালোকৰ সন্মুখত এয়া ৰশ্মি ৰেখা হাজৰিকা বেজীয়াৰ এনিয়ক কবিতা পাঠ কৰিব আমাৰ ৰশ্মি ৰেখা লোৱা নমস্কাৰ মোৰ নাম ৰশ্মি ৰেখা হাজৰিকা মোৰ ঘৰ টোপোলাই বেজীয়া নমস্কাৰ মই কবিতা পাঠ কৰিব ওলাইছোঁ আপোনালোকৰ আগত কবিতাটোৰ নাম হৈছে দৰমহা বাবা তই আহিবি বুলি বৰ আশা কৰিছোঁ যোৱা 3টা মাহে আশা হৈ ৰ'ল কিয়নো বাৰু তোৰ আমালৈ মনত নপৰে তথাপিতো পাম বুলি বৰ আশা কৰিছোঁ তোক পালে সকলো কথা ক'ম তই আহিলে ষ্টভটো মেৰামতি কৰাম আজিকালি জুই দেখোন কমকৈ জ্বলে তই আহিলে ভণ্টিক মাছ অকণ খুৱাম বহুদিন হ'ল মোৰ চশমাযোৰ সেই দোকানতেই আছে মোৰ আশা কি জান পৃথিৱীখন ভালকৈ চোৱাৰ মাইনাৰ স্কুলৰ বেগটো ফাটি গৈছে একেখন বহীতে তাই অংক ইংৰাজী কৰে 2খন নতুন বহী আনি দিব পৰা হ'লে কলমটো ভালকৈ নধৰেও পাৰিলে কলম 2টামান আনি দিবি দৰমহা পালিনে তোলৈকে বৰ আশা কৰি আছোঁ বাকী দোকানৰ বস্তুবিলাকো কমকৈ দিয়া হৈছে আৰু কিমান ধৈৰ্য ধৰিম হ'ব দে তই ভালে থাক মই যেনে তেনে হ'লেও চলিম তই শান্তিৰে থাক বাবা মোৰ কথা চিন্তা নকৰিবি মই ভালেই আছোঁ নমস্কাৰ নমস্কাৰ মোৰ নাম শ্ৰী সোণাৰাম ৰাজবংশী মোৰ কবিতা মৃত্যু হেৰৌ দম্ভালি নামাৰিবিচোন দেখিছই শুনিছও সদায় জানো হাঁহিব পাৰিছ মনৰ সঁচা উলাহত পেটৰ ভোক আৰুনো কি পুৰাবি এবাৰ সোধচোন জীয়াই থাকিব পাৰিছনে এটি সুলভ জীৱন মোৰ বুলি বাৰে বাৰে কিহৰ অহংকাৰ ভাতৃক নিচিন ভনীক নাজান তই মোৰ সকলো জানা আছে তোৰ মতে হ'ব নেকি তহঁতক চাই ল'ম আৰু যে কত ৰতনা ৰচিলি দম্ভালিৰ পাহাৰ গঢ়িলি পথালিকৈ বাঢ়িহে গলি হেল্ল' তথাপিও নেৰিলি দম্ভালি
তোৰ মোৰ ভাতৰ চাউলত কিনো অমিল পালি পানীৰ পৰিমাণত পালি নেকি কিবা খেলি মেলি কুখৰ মূল্য কাৰ বেছি আৰু তেজৰ ৰং মইতো কোৱা নাই বগা বুলি উশাহ সৰু নাই কোনো ব্যৱধানৰ সুৰুঙা হেৰৌ সময় আছেতো আহচোন সময়ে কি কয় এবাৰ শুনচোন ফকৰা যোজনাবোৰ শাস্ত্ৰৰ বিষয়বোৰ আৰু বহু কথাই কিতাপৰ পাতত সোমাই থাকিল পঢ়িছিলি পৰীক্ষাৰ বাবে প্ৰয়োগ নকৰিলি জীৱনৰ বাবে কামৰ বোজা বাঢ়িল বাবেই যি মন যায় তাকেই কৰিবিনে টকা বেছি লাগে বাবেই অকাম কৰিবিনে বাদ দেও সন্তানক তোৰ চাহ দি আছ যে সমাজকো তোৰ প্ৰয়োজন সেয়ে কৈছোঁ পাৰিবিনে সামৰিব বেয়াবোৰ সুধিছোঁহে দেই ৰত্নাকৰ হ'ব দিব মুঠেই মন নাই অ' খং দম্ভালি কপট এইবোৰ নিপাত যাওক মৃত্যু আহিবই জীৱন তই থকালৈ অনন্ত দিনলৈ কাবৌ কৰিছোঁ জীৱন তই দম্ভালি নামাৰিবিচোন সৌৱা মৃত্যু তোৰ পদূলিত মাৰিছে ভুমুকি চোতালত দিলে খোজ মজিয়াত বহিলেহি সাৱটিলে তোৰ বুকু তথাপিও নেৰিলি দম্ভালি দেখিলোঁ দেই তোৰ চূৰ্ণ বিচূৰ্ণ টুকুৰা টুকুৰ মিছা অহংকাৰৰ যত চব গমেই নাপালিচোন জীৱন তোৰ একাত্ম সংগী মৃত্যু ধন্যবাদ ধন্যবাদ